Bihali Homostit Montri Ranjit Dottor Porajoy Nishchito. Homostitut Ranjit Dottor Factor Nohoy. এই বিস্ফোরক মন্তব্য জনসংঘৰ ৰাজ্যিক সভাপতি ৰোগেশ্বৰ খান্দোৱালৰ 2021 চনৰ বিধানসভা নিৰ্বাচন চমু চাপি অহাৰ লগে লগে ৰাজ্যত বৃদ্ধি হৈছে ৰাজনৈতিক দলৰ কুচকাৱাজ ৰাজ্যত জন্ম লাভ কৰিছে ন ন ৰাজনৈতিক দল 1951 চনত জন্ম লাভ কৰা পণ্ডিত দীনদয়াল উপাধ্যায় শ্যামা মুখাৰ্জীৰ দ্বাৰা জন্ম লাভ কৰা অখিল ভাৰতীয় জনসংঘই এইবাৰ অবতীৰ্ণ হ'ব বিধানসভা নিৰ্বাচনত বিশ্বনাথ ৰয়েল পেলেচ হোটেলত অনুষ্ঠানত অনুষ্ঠিত এক ঘোষণাত অখিল ভাৰতীয় জনসংঘৰ ৰাজ্যিক সভাপতি ৰোগেশ্বৰ খান্দোৱালে কয় মই শ্ৰী ৰোগেশ্বৰ খান্দোৱাল অখিল ভাৰতীয় জনসংঘৰ ৰাজ্যিক সভাপতি আৰু মই নিজৰ দলৰ হৈ মই প্ৰতিনিধিত্ব কৰিম আজিৰ পৰা এইও দিন একবাৰ আহিছিলোঁ হুংকাৰ দিছোঁ আজিও হুংকাৰ দিছোঁ আৰু দুৰ্গা পূজা কালী পূজাৰ মাজত খুব ডাঙৰকৈ এটা মই এৰেঞ্জমেণ্ট কৰি আছোঁ প্ৰগ্ৰাম এটা তাতে কম হ'লেও হাজাৰ মানুহ জইন কৰিব কংগ্ৰেছৰ পৰা আৰু অন্য অন্য দলৰ পৰাও আহি আছে কোন সমষ্টিৰ সেই বিহালী সমষ্টিৰ জনসংঘৰ ৰাজ্যিক সভাপতিগৰাকীয়ে মন্ত্ৰী ৰঞ্জিত দত্তৰ বিৰুদ্ধে উত্থাপন কৰে বিস্ফোৰক অভিযোগ 2021 চনৰ নিৰ্বাচনত মন্ত্ৰী ৰঞ্জিত দত্ত নিশ্চিতভাৱে পৰাজিত হ'ব বিহালী সমষ্টিত মাননীয় মন্ত্ৰী ৰঞ্জিত দত্ত ডাঙৰীয়াৰ সমষ্টিত প্ৰত্যাহ্বান জনাইছোঁ চেলেঞ্জ জনাইছোঁ একবাৰ আৰু হুংকাৰ দিছোঁ আৰু মই নিশ্চিতভাৱে জয় হ'ম মোৰ কাৰণে মন্ত্ৰী ডাঙৰীয়া কোনো প্ৰত্যাহ্বান নহয় আৰু তেওঁ আমাৰ ফেক্টৰ নহয় কাৰণ মোৰ আজিৰ ডেটলৈকে 42,000 এক্টিভ মেম্বাৰশ্বিপছ আছে আজিৰ ডেটত বিহালী সমষ্টিত আৰু মোৰ বন্ধু জয়ন্ত বৰুৱাৰ ডাঙৰ লোক 40-50 হাজাৰ আছে তেখেতৰ হাতত ক'ত ভোট থাকিল মাননীয় মন্ত্ৰী ৰঞ্জিত দত্ত ডাঙৰীয়াৰ হাতত আগন্তুক বিধানসভা নিৰ্বাচনক লৈ জনসংঘৰ ৰাজ্যিক সভাপতিগৰাকীয়ে ইতিমধ্যেই বিহালীত 40,000ৰো অধিক সমস্যাক অন্তৰ্ভুক্ত কৰিছে বৃহস্পতিবাৰে বিশ্বনাথ ৰয়েল পেলেচ হোটেলত অনুষ্ঠিত এক যোগদান অনুষ্ঠানত বিভিন্ন ৰাজনৈতিক দলৰ কেইবাগৰাকীও সদস্যই জনসংঘত যোগদান কৰে সমাগত দুৰ্গা পূজাৰ পিছত আৰু 1,000তকৈও অধিক নতুন সদস্যৰ অন্তৰ্ভুক্ত হ'ব দলটোত বিশ্বনাথৰ পৰা আমিৰ খান ৰিপৰ্ট আসাম টকছ